zubonoda kulamit kunaga dile zopona modom nu modom guli. Hello, homo rice the holoi aru mane bula bhai mula channel dukhui loi dukhui de tamane namaskar koisu aji mane video mane bahut din dibo pona aru mane video sarhibo aru mane dei hanike bahut bahut ayu sarifisun eta boi আহি থাকোঁতে আৰু মানে খেতৰা বস্তু এটা দেখিলোঁ আৰু মানে এয়া চাওক এয়া ইমান ধুনীয়া মানে লাগিছে মানে একদম পাহাৰৰ লেখীয়া মানে চুপাপা একদম ডাঙৰ হৈ গৈ আছে আৰু মানে বিয়া ভাল লাগিছে বিচুটি মজা মানে একদম মানে বিল্ডিঙৰ নিচিনা আচ্ছা আচ্ছাকে যদি আপোনালোকৰ যদি ভিডিওটো ভাল লাগিলে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এইবিলাক কৈ দিবা দেই আৰু মানে কি হ'ল ভিডিঅ' এইকেইদিন দিব পৰা নাই জানিছোঁ কাম কৰি থাকোঁতে গৈছে দেই আৰু মানে কি হ'ল আপোনালোকে চাই থাকিব এইবিলাক মানে কি হ'ল দেই মানে এগুলা দিম আৰু দুদিনমানৰ পিছৰ পৰা এগুলা দিম আপোনালোকে পাই থাকিব আৰু মানে আজিকে মৰম চেনে এইবিলাক কৈ আছে কৰিব আৰু আগলৈকে কৈ যাব বাই বাই